নমস্কাৰ জুবিন গাৰ্গৰ মৃত্যু আমাৰ আটাইৰে প্ৰিয় জুবিন গাৰ্গৰ মৃত্যু আজি এঘাৰ দিন পাৰ হ'ব হ'ল আজি শ্ৰাদ্ধ চলি আছে অকাৰণতা মৃত্যু হোৱা কম বয়সত মৃত্যু হোৱা কোনো মানুহৰ শ্ৰাদ্ধ দশা আদি সাধাৰণতে অসমীয়া সমাজত খোৱাৰ নিয়ম নাথাকে আমি ৰৈ আছিলোঁ এই স্বাৰ্থৰ দিনটোলৈ জুবিন গাৰ্গৰ ন্যায়ৰ কাৰণে প্ৰতিবাদ হ'ব মানুহ ওলাই আহিব এইবুলি ভাবি ৰৈ আছিল কিন্তু নাই ওলাই অহা নাই অজয় ফুকন আৰু ভিক্টৰ দাসত ওলাবলৈ চেষ্টা কৰিছিলে ৰাজনীতি কৰি চৰকাৰে তেওঁলোকক বন্দী কৰি পেলালে আৰু মানুহ তেওঁলোকৰ পক্ষত অৱস্থান লোৱা দেখা নাই পৰাগ দাসৰ মৃত্যুৰ সময়তো তেতিয়া মই সৰু আছিলোঁ ডিগ্ৰীত পঢ়ি আছিলোঁ এনেকৈ হুলস্থুল লাগিছিলে পৰাগদাসক হত্যা কৰোঁতে কাকো প্ৰতিবাদ হৈছিলে কিন্তু তাৰপাছত ফটো কাৰণ মই দেখিছো যে জুবিন গাৰ্গৰ মৃত্যুৰ চৰকাৰে কল্ড ষ্ট'ৰেজত যেন ভৰাই পেলাব খুজিছে তাৰ কাৰণে পূজাই সময়খিনিত মানুহক উপভোগ কৰিবৰ কাৰণে দীঘলীয়া সময় দি দিয়া হৈছে দীঘলীয়া সময় মানুহক আনন্দত মতি যাবৰ কাৰণে এনেকৈ সময় দি দিয়া হৈছে যাতে জুবিন গাৰ্গৰ কথাটো কিন্তু এতিয়া মোৰ বয়স ঊনপঞ্চাছ বছৰ অহা কেইদিনমানৰ পাছতে পঞ্চাছ বছৰ হ'ব গতিকে মই এইবাৰ পৰাগ দাসৰ ঘটনাৰ পুনৰাবৃত্তি হ'বলৈ দিব নোৱাৰোঁ সেইকাৰণে সিদ্ধান্ত লৈছোঁ যে প্ৰতিবাদ কৰে জুবিন গাৰ্গৰ মৃত্যুৰ প্ৰকৃত ঘটনাৰ ৰহস্য উদঘাটন কৰিবৰ কাৰণে প্ৰতিবাদত অংশ লওঁ কোনোবাই যদি কয় যে তুমি ৰাজনীতিৰ মানুহ তুমি ৰাজনীতি কৰিবলৈ আহিছা তেতিয়াহ'লে মই ক'ম দৰকাৰ হ'লে মই বিধায়ক ত্যাগ কৰিম দৰকাৰ হ'লে ৰাজনীতি ত্যাগ কৰিম কিন্তু জুবিন গাৰ্গৰ ন্যায়ৰ কাৰণে প্ৰতিবাদ আৰম্ভ কৰিম নহ'লে পৰাগ দাসৰ হত্যাকাণ্ডৰ ঘটনাটোৱে পুনৰাবৃত্তি ক'বলৈ যেনেকৈ আছে মোৰ এনেকুৱা অনুভৱ হৈছে সেইকাৰণে প্ৰিয় জুবিনীয়ানসকল জুবিনৰ জুবিনদাৰ অনুৰাগীসকল আহক আমি সকলোৱে মিলি এক ব্যাপক প্ৰতিবাদ কৰি তোলোঁ ব্যাপক প্ৰতিবাদৰ জৰিয়তে চৰকাৰক বাধ্য কৰোঁ যাতে জুবিন গাৰ্গক প্ৰকৃত ন্যায় এতিয়া হয় মই আপোনালোক সকলোকে এই প্ৰতিবাদত অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ কি প্ৰতিবাদ হ'ব লাগে তাৰ মতামত দিবৰ কাৰণে অনুৰোধ জনাইছোঁ আৰু কেনেকৈ প্ৰতিবাদ আগবঢ়াই যাব লাগে তাৰো মতামত দিবলৈ আগবঢ়াইছোঁ অনুৰোধ জনাইছোঁ কিন্তু প্ৰতিবাদ হ'ব প্ৰতিবাদ কৰিম কাইলৈ পৰহিলৈৰ পৰা প্ৰতিবাদ আৰম্ভ কৰিবৰ কাৰণে মই নিজকে সাজু কৰিছোঁ আৰু আপোনালোকৰ পৰা সহযোগিতা আশা কৰিছোঁ ধন্যবাদ জয় অসম জয় যোগীদা